বন্ধুসকল অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ কিন্তু আচুৰ্যৰ আছে এটি বেয়া খবৰ অতিকৈ গুৰুতৰ অসুস্থ হৈছে আচুৰ্য বৰপাত্ৰ ইতিমধ্যে হেলচিটি হস্পিটেলত ডাক্তৰ চন্দনা শৰ্মা ডাক্তৰ বিকাশ চৌধুৰীৰ তত্ত্বাৱধানত চিকিৎসা কৰি থকা হৈছে কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰই কিছুদিন হস্পিটেলতে কটাব লাগিব আচুৰ্য বৰপাত্ৰ অতি সোনকালে সুস্থ হৈ উঠক তাৰেই কামনা কৰিলোঁ সাবস্ক্রাইব করুন আসামিজ তরকা চ্যানেলটা আর বেল আইকনটা প্রেস করুন সকলকে আগত ভিডিওটা পাবলৈ।